Hi guys, welcome to my channel Messy Girly Hacks. So আজি মই এই ভিডিওটো লৈ আহিছো স্মোকি আই কেনেকৈ কৰে বহুত সহজ আৰু বেছি প্ৰডাক্ট নালাগে আৰু মই খালি এইটো প্যালেটেৰে কেনেকৈ মই স্মোকি আই ক্ৰিয়েট কৰিছো তাৰপিছত মেকআপ খিনি কেনেকৈ কৰিছো প্লিজ লাষ্টলৈকে চাই থাকিব তেতিয়াহে গম পাব আৰু এইটো হৈছে মোৰ লিপষ্টিকৰ শেডটো মই শেডটো পাছত তলত মেনশন কৰি দিম আৰু ডেসক্ৰিপচন বক্সত সকলোখিনি লিংক মই দি দিম প্লিজ তাতে চেক কৰিব আৰু ভিডিওত মই কম যে কোনটো বস্তু মই ইউজ কৰিছো আৰু যদি আজিৰ এই ভিডিওটো ভাল পায় তেতিয়া হলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব এনেকুৱা নতুন ভিডিও আপোনালোকে পাই থাকিব সো প্লিজ সাবস্ক্ৰাইব কৰিব So last video মই আপোনালোকক ভালকৈ কৈ দিব পৰা নাছিলো but এইটো ভিডিওত মই আপোনালোকক গোটেইখিনি কৈ দিম কি প্ৰসেছত আপোনালোকে মেকআপটো কৰিব পাৰে সো প্ৰথমতে মই মোৰ ফেস wash কৰি লৈছো এইটো ফেস ওয়াশেৰে এইটো ক্লিন এন্ড ক্লিয়াৰৰ ফোমিং ফেস ওয়াশ এইটো তাৰপিছত মই লগে ইউজ কৰিছো এইটো ডাবল গুলাবী ৰ'জ ওয়াটাৰ তাৰপিছত মই ইউজ কৰিছো এয়া লেক্টোবেলামাইন এটো এজ এ ময়শ্চাৰাইজাৰ হিচাপে মই ইউজ কৰিছো আৰু ময়শ্চাৰাইজাৰ ইউজ কৰিলে আপোনাৰ ফেসটো ইমান ডল নেদেখিব আৰু যিখিনি মেকআপ কৰিব আপোনালোকে এই মেকআপখিনিও লং লাস্টিং হ'ব সেইকাৰণে মই এইটো এজ এ প্ৰাইমাৰ আৰু এজ এ ময়শ্চাৰাইজাৰ মই ইউজ কৰিছো কাৰণ এইটো ইউজ কৰিলে আমাৰ যিবিলাক ওপেন পোৰ্স থাকে সেই ওপেন পোৰ্স বিলাক ক্লগ হৈ যায় আৰু মেকআপ প্ৰডাক্টস খিনি বা ফাউন্ডেশন খিনি স্কিনৰ ভিতৰলৈ যাব নোৱাৰে প্ৰথমতে মই Quirky লিকুইড ফাউন্ডেশনটো হাতত উলিয়াই লৈ আঙুলিৰ সহায়ত মই গোটেই ফেসত লগাই লৈছো তাৰ পিছত এটা সৰু স্পঞ্জ লৈ ভালকৈ ব্লেন্ড কৰি লৈছো এতিয়া মই যেহেতু কনসিলাৰ ইউজ নকৰো সেই কাৰণে মই ইয়াতে Lakme CC ক্ৰীমটো এজ এ কনসিলাৰ হিচাপে ইউজ কৰিছো মই আইলিডত এনেকৈ লগাই লৈছো তাৰ পিছত টেলকাম পাউডাৰ আপোনালোকে যিকোনো পাউডাৰ ল'ব পাৰে কম্পেক্ট পাউডাৰো ল'ব পাৰে বাট যেহেতু এতিয়া সামাৰ চলি আছে সেই কাৰণে মই টেলকাম পাউডাৰ লৈছো আপোনালোকে লুজ পাউডাৰ ল'ব পাৰে তাৰ পিছত মই এই Maybelline Fit Me কম্পেক্টটো ভালকৈ ব্ৰাছৰ সহায়ত ব্লেন্ড কৰি লৈছো ইয়াৰ পিছত মই এটা হোৱাইট কাজল লৈছো হোৱাইট কাজল লৈ এনেদৰে লগাই লৈছো আৰু দুয়োফালে মই ভালকৈ লগাই লম তাৰ পিছত মই অলপমান টেলকাম পাউডাৰ লৈছো টেলকাম পাউডাৰখিনি ইয়াৰ ওপৰত অলপমান লগাই লৈছো যাৰ ফলত কালাৰ্স বিলাক ভালকৈ পপ আউট হ'ব আৰু মই এই মেৰুন শেডটো লৈছো মেৰুন শেডটো লৈ মই ভালকৈ আইলিডত লগাই লম এনেকৈ ব্লেন্ড কৰি লম যিকোনো আই মেকআপ কৰিলে ভালকৈ আইশ্যাডোখিনি ব্লেন্ড কৰিলেহে আই মেকআপখিনি ভাল লাগে সেইকাৰণে যিমান পাৰে সিমান ব্লেন্ড কৰক তেতিয়াহে আপোনাৰ আইশ্যাডোখিনি ভাল লাগিব তাৰপিছত মই অলপমান পিচ শেডটো লৈ এনেকৈ লগাই লৈছো তাৰপিছত মই এই ব্ল্যাক আৰু গ্ৰে শেডটো মিক্স কৰি লৈ এনেকৈ লগাই লম যাৰ ফলত এটা স্মোকি আই ইফেক্ট পাম আমি তাৰপিছত এনেকৈ ভালকৈ মই লগাই লোৱাৰ পিছত ভালকৈ এখিনি ব্লেন্ড কৰি লৈছো দুয়োটা কালাৰ ভালকৈ লক কৰি ব্লেন্ড কৰি দিয়ক এতিয়া মই আইব্ৰৰ কাৰণে এই ব্ল্যাক আৰু গ্ৰে শেডটো লৈছো এংগল ব্ৰাছত লৈ এনেকৈ ফিল আপ কৰি আছো দুয়োটা আইব্ৰ ফিল আপ কৰাৰ পিছত মই এই গ্ৰে আৰু মেৰুন শেডটো লম লৈ চকুৰ তলত এনেকৈ লগাই লম এনেকৈ মই লগাই লম দুয়োটা কালাৰ তেতিয়া বেছি ভাল লাগিব তাৰ পিছত মই এনেকৈ আইলাইনাৰ
বেছি উইং নকৰোঁ খালি এনেই অলপমান আইলাইনাৰ এনেকৈ লগাই ল'ম আৰু আপোনাৰ যদি মাস্কাৰা নাই মোৰ দৰে এনেকৈ এটা হেক কৰিব পাৰে আইলাইনাৰটোৱে এজ এ মাস্কাৰা আপুনি লগাব পাৰে তাৰপিছত মই দুয়োটা চকু এনেকৈ কৰি ল'ম কৰি লোৱাৰ পিছত এই পিচ আৰু মেৰুন শ্বেডটো মিক্স কৰি লৈ এজ এ ব্লাছ মই এইটো ইউজ কৰিম তাৰপিছত মই এই পিংক শিমাৰ শ্বেডটো এজ এ হাইলাইটাৰৰ দৰে ইউজ কৰিম আৰু যদি আপোনাৰ হাইলাইটাৰ নাই তেতিয়াহ'লে এনেকৈ ইউজ কৰিব পাৰিব মই এনেকৈ ইউজ কৰিছোঁ দুয়োফালে ইউজ কৰাৰ পিছত মই অলপমান নোজৰ ওপৰতো লগাই ল'ম তেতিয়া নোজৰ ওপৰত হাইলাইটাৰ লগাই ল'লে নোজটো বেছি স্লিম আৰু লম্বা দেখি যেহেতু মই আজি স্মোকি আই কৰিছোঁ সেইকাৰণে মই লিপষ্টিকটো মেট কৰিম আৰু লিপষ্টিকটো মেট কৰাৰ কাৰণে এটা মোৰ তাত হেক আছে আৰু চাই থাকক এই হেকটো কি লিপষ্টিক লগাই লোৱাৰ পিছত মই অলপমান টেলকাম পাউডাৰ ল'ম টেলকাম পাউডাৰ লৈ মই লিপষ্টিকৰ ওপৰত ভালকৈ অলপকৈ লগাই ল'ম যাতে লিপষ্টিকটো মেট হৈ যায় যদি আজিৰ এই ভিডিঅ'টো ভাল লাগিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব